মৰ্মা ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি ফ'ৰ্টিন পইণ্ট টুৰ কুৱেশ্যন নাম্বাৰ টুৰ ওৱান নম্বৰটো কৰিম চাবা কুৱেশ্যনটো কি দিছে ফাইভ ৱাই কিউব মাইনাছ থ্ৰী ৱাই স্কুৱেৰ হ'ল বেকেটৰ ভিতৰত আছে ডিভাইডেড কি আছে ৱাই স্কুৱেৰ ইয়াক আমি লিখিব পাৰোঁ ফাইভ ৱাই কিউব মাইনাছ থ্ৰী ৱাই স্কুৱেৰ বাই কি আছে আমাৰ ৱাই স্কুৱাৰ হয়নে বাই দি পেলাই কি লিখিলোঁ ৱাই স্কুৱেৰ লিখিলোঁ ইয়াত চাবা এই ফাইভ ৱাই কিউব বাই ইয়াত আমি লিখিব পাৰো ফাইভ ৱাই কিউব বাই ৱাই স্কুৱাৰ পাৰি থ্ৰী ৱাই স্কুৱাৰ এতিয়া চাবা ইয়াত কি আছে আমি পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন কি হয় এ টু পাৱাৰ এম মাইনাছ কি হয় এন হয়নে এম মাইনাছ এন ইয়াত ফাইভ কটা কাটি কৰিবলগীয়া তলত কিবা সংখ্যা আছেনে নাই তেন্তে ফাইভ ফাইভেই থাকিব ইয়াত ৱাইৰ ঘাট কিমান আছে তিনি ইয়াত ৱাইৰ ঘাট কিমান তিনিটা ৱাইৰ পৰা মানে কি হয় ইয়াত ৱাইৰ ঘাট তিনিৰ পৰা আমি ৱাইৰ ঘাট কিমান পাম এক এক নিলিখিলেও হ'ব মানে এ টু পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন ক্লি কৰিলে কি হয় এ টু পাৱাৰ এম মাইনাছ এন এম কিমান আছে তিনি তিনিৰ পৰা দুই গ'লে কিমান হ'ব এক মাইনাছ ই ৱাই স্কোয়াৰ আছে ইয়াতো ৱাই স্কোৰ আছে ৱাই স্কোয়াৰ দি পেলাই ৱাই স্কোৱাৰ কাটিব পাৰি বা এ টু পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন কৰিলে কি হ'ব টু মাইনাছ টু কৰিলে কিমান হ'ব জিৰ' লিখি হ'ব ইয়াত কি লিখিবা আমি থ্ৰী লিখিম মানে ৱাই স্কোৱাৰ দি পেলাই ৱাই স্কোৱাৰ কাটি গ'ল থাকি গ'ল কিমান থ্ৰী এইটোৱে হ'ল কি ইয়াৰ এনচাৰ কুৱেশ্যন নম্বৰ টুত কি দিছে ফাইভ এ টু পাৱাৰ এইট মাইনাছ ফ'ৰ এ টু পাৱাৰ ছিক্স প্লাছ থ্ৰী এ টু পাৱাৰ ফ'ৰ হ'ল বেকেটৰ বিয় দিছে ডিভাইডেড কি দিছে টু এ টু পাৱাৰ ফ'ৰ এই ডিভাইডৰ ঠাইত আমি কেনেকৈ লিখিম চাবা এই ফাইভ এ টু পাৱাৰ এইট মাইনাছ ফ'ৰ এ টু পাৱাৰ ছিক্স প্লাছ থ্ৰী এ টু পাৱাৰ ফ'ৰ অ'ভাৰ দিলোঁ টু এ টু পাৱাৰ কি লিখিব পাৰি ফ'ৰ লিখিব পাৰি ইয়াত এতিয়া চাবা এই ফাইভ আমি এনেদৰে লিখিম ফাইভ এ টু পাৱাৰ এইট বাই লিখিম টু এ টু পাৱাৰ ফ'ৰ এই মাজত কি আছে মাইনাছ আছে এটা মাইনাছ দিবা আকৌ লিখিবা ফ'ৰ এ টু পাৱাৰ ছিক্স বাই টু এ টু পাৱাৰ ফ'ৰ ইয়াত আছে প্লাছৰ চাইন প্লাছ দিবা থ্ৰী এ টু পাৱাৰ ফ'ৰ বাই লিখিব পাৰি টু এ টু পাৱাৰ কি লিখিব পাৰি ফ'ৰ লিখিব পাৰি অ'ল এতিয়া চাব ফাইভ দি প্লাই এই টু দি প্লাই ফাইভ কটা কাটি নাযায় তেন্তে ফাইভ বাই টু ফাইভ বাই টুই ৰাখিবা এ টু পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন মানে এৰ পাৱাৰ কিমান আছে এইট আছে আৰু এৰ পাৱাৰ কিমান আছে ফ'ৰ তেন্তে মাইনাছ কৰি দিয়া এ টু পাৱাৰ এইট মাইনাছৰ ফ'ৰ কৰিবা মানে হৰণ থাকিলে কি হয় এ টু পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন থাকিলে কি কৰিবা এ টু পাৱাৰ এম মাইনাছ এন কৰিবা এম কিমান আমাৰ এইট এন কিমান আমাৰ ফ'ৰ মাইনাছ দিবা এই দুই দি পেলাই চাৰি কাটি দিয়া দুই দি পেলাই কেইবাৰ গ'ল দুবাৰ গ'ল তেন্তে ইয়াত লিখিব পাৰি টু ইয়াত এ টু পাৱাৰ কিমান আছে ছিক্স এ টু পাৱাৰ ফ'ৰ আছে তেন্তে ইয়াত লিখিব পাৰি এ টু পাৱাৰ ছিক্স মাইনাছৰ কি লিখিব পাৰি ফ'ৰ প্লাছ এই থ্ৰী দি পেলাই টু কটকাটি কৰিব নোৱাৰি থ্ৰী বাই টু থ্ৰী বাই টু লিখিবা এ টু পাৱাৰ ফ'ৰ এ টু পাৱাৰ ফ'ৰ কাটি গ'ল হয়নে এ টু পাৱাৰ ফ'ৰ এ টু পাৱাৰ ফ'ৰ কাটিল ইয়াত চাবা এতিয়া আমি কি লিখিব পাৰোঁ ফাইভ বাই টু ফাইভ বাই টুৱে লিখিবা এ টো পাৱাৰ এইট মাইনাছ ফ'ৰ কৰিলে কি হ'ব আঠৰ পৰা চাৰি গ'লে চাৰি মাইনাছ টু টুৱে ৰাখিবা এ টু পাৱাৰ ছিক্স মাইনাছ ফ'ৰ কৰা কিমান হ'ব ছিক্সৰ পৰা ফ'ৰ গ'লে কিমান হ'ব টু প্লাছ কিমান হ'ল থ্ৰী বাই টু এইটোৱেই হ'ল কি ইয়াৰ এনচাৰ কুৱেশ্যন নম্বৰ থ্ৰী কি চাবা ফাইভ পি স্কুৱাৰ কিউ কিউব আৰ কিউ স্কুৱাৰ আৰ স্কুৱাৰ প্লাছ ফিফটিন পি কিউ পি কিউব कि्यू किऊब और आर टू पवरार फोर हल बेकेट भर डिवाइडेड पी स्कुर फाइव पी स्कर किर आर स्कर आम डिवाइड ओभार दिल लिखी ललो चबा इम लिख पार फाइव पी स्कैर किर टू पवार फोर वाय लिख पार फाइव पी स्र किर आर स्कर इतना माइनासाइन आज माइनास देन पि स्कर आर लिखा स्क्वेयर द्य स्कैर आर स्कर इत प्लस सन आसा प्लस दिबा फिफ्ट पी कि्यूब किऊ टू पावर फोर बी स्कुर किर आर स्कुर भी लिख लूब 5 फाइव दिल्ली फाइव काट पारि হয়নে এই ফাইভ দি পেলাই আমি ফাইভক কাটি দিব পাৰোঁ তেন্তে থাকি যাব কি এই পি স্কুৱাৰ দি পেলাই পি স্কুৱেৰো কাটিব পাৰি ইয়াত থাকিব এতিয়া চাবা কি থাকি যাব ইয়াত কিউৰ ঘাট কিমান আছে তিনি ইয়াত কিউৰ ঘাট কিমান আছে দুই হৰণত থাকিলে কি কৰিব পাৰি কিউৰ থ্ৰী মাইনাছৰ টু কৰিব পাৰি হ'ল ইয়াত চাবা আৰ আৰৰ ঘাট কিমান আছে চাৰি মাইনাছ কৰিব পাৰি কি চাবা ইয়াত তলত আৰৰ ঘাট কিমান আছে দুই মাইনাছ কৰি দিবা কিমান টু মাইনাছ দিলোঁ ইয়াত চাবা এই পি স্কুৱেৰ কিউ স্কোৱাৰ কাটি গ'ল কিউ স্কুৱাৰ কিউ স্কুৱাৰ কাটি গ'ল আৰ স্কুৱাৰ আৰ স্কুৱাৰ কাটি গ'ল এই পাঁচ দি পেলাই দশক কেতিয়া সেইবাৰ কাটিব পাৰি দুবাৰ কাটিব পাৰি এই পাঁচ দি পেলাই পাঁচক এবাৰ কাটিছিলোঁ দুবাৰ কাটি গ'ল তেন্তে ইয়াত থাকিব কিমান টু এটা বাচিব হয়নে এই পি স্কুৱাৰ দি পেলাই পি স্কুৱাৰ কটা কিউ স্কুৱেৰ দি পেলাই কিউ স্কোৱাৰ কটা আৰ স্কুৱাৰ আৰ স্কুৱাৰ কাটা প্লাছ এই ফাইভ দি পেলাই ফিফটিনক কাটি দিয়া পাঁচ দি পেলাই কেইবাৰ গ'ল তিনিবাৰ গ'ল ইয়াত চাবা থ্ৰী থাকিল পীৰ ঘাট কিমান আছে তিনি পীৰ ঘাট কিমান আছে তিনি তেন্তে ইয়াত আমি কি লিখিব পাৰোঁ পীৰ ঘাট তিনি দিলোঁ ইয়াৰ ঘাট চাবা তলত কিমান আছে পীৰ ঘাট দুই আছে মাইনাছ কৰি দিবা টু ইয়াত চাবা কিউৰ ঘাট কিমান আছে তিনি থ্ৰী মাইনাছৰ কৰি দিবা টু তলত কিমান আছিল টু আছিলে ইয়াত চাবা আৰৰ ঘাট কিমান আছে চাৰি বিয়োগ কৰি দিবা কিমান দুই হ'ল এতিয়া চাবা আমি কি কৰিব পাৰোঁ ইয়াক ইয়াত তোমালোকে মাল্টিপ্লাই চাইন দিব পাৰা এটা ইয়াতো মাল্টিপ্লাই চাইন দিব পাৰা কাৰণ পি ইয়াত চাবা পি কিউ আৰ কিহত আছিলে পুৰণত আছিলে চাবা থাকি গ'ল কিউৰ ঘাট তিনিৰ পৰা দুই গ'লে কিমান হ'ব এক কিউ কিউয়ে ৰেখা ইয়াত আৰৰ ঘাট কিমান হ'ব চাবা ইয়াত আৰৰ ঘাট আমি কিমান লিখিব পাৰো মাল্টিপ্লাই আৰৰ ঘাট কিমান আছে চাৰিৰ পৰা দুই গ'লে কিমান হ'ব দুই মাইনাছ টু মাইনাছ টুয়ে থাকিব প্লাছ থ্ৰী পিৰ ঘাট কিমান হ'ব চাবা তিনিৰ পৰা দুই গ'লে কিমান হ'ব এক এক লিখাৰ প্ৰয়োজন নাই কিউৰ ঘাট কিমান হ'ব এক তিনিৰ পৰা দুই গ'লে কিমান হ'ব এক মাল্টিপ্লাই কি আছে আৰৰ ঘাট কিমান হ'ব চাৰিৰ পৰা দুই গ'লে কিমান হ'ব দুই হ'ব ইয়াক আমি এণ্ডৰ লিখিব পাৰোঁ কিউ আৰ স্কুৱাৰ মাইনাছ টু প্লাছ থ্ৰী পি কিউ হয়নে আৰ স্কুৱাৰ এইটোৱে হ'ল কি আমাৰ এনচাৰ কুৱেশ্যন নম্বৰ ফ'ৰত কি দিছে বা এ এক্স কিউ মাইনাছ বি এক্স স্কুৱাৰ মাইনাছ চি এক্স হ'ল ব্ৰেকেট ডিভাইডেড এ এক্স यक लिख पढ़ो एक्स किूब माइनास एक्स स्क्र माइनास सी एक्स ओर ए एक्स हमने यो लिख किस एक्स माइनास एक्स स्क्र बक्स बोली लिख पढ़ी। এতিয়া চাবা এ দি পেলাই এ কাটিব পাৰো আমি হয়নে এ দি পেলাই এ কাটি গ'ল ইয়াত এক্সৰ ঘাট কিমান আছে তিনি ইয়াত এক্সৰ ঘাট কিমান আছে এক হৰণত থাকিলে কি কি লিখিব পাৰি থ্ৰী মাইনাছ কি লিখিব পাৰি ওৱান লিখিব পাৰি মাইনাছ দিলো বি দি পেলাই এ কাটিব পাৰিনে নোৱাৰি বি বাই এ লিখিবা ইয়াত এক্সৰ ঘাট কিমান আছে দুই এক্সৰ ঘাট কিমান আছে দুই তলত কিমান আছে এক মাইনাছ কৰি দিবা কিমান ওৱান চি দি পেলাই এ কাটিব নোৱাৰি তেন্তে চি বাই এ লিখিবা ই এক্স দি পেলাই এক্সক কাটি গ'ল এতিয়াই ইয়াত আমি লিখিব পাৰোঁ এক্স টু পাৱাৰ থ্ৰীৰ পৰা টু থ্ৰীৰ পৰা ওৱান গ'লে কিমান হ'ব টু মাইনেছ বি বাই এ বি বাই এ লিখিবা দুইৰ পৰা এক গ'লে কিমান হ'ব এক্সৰ পাৱাৰ কিমান হ'ব ওৱান ওৱান লিখিলেও হ'ব নিলিখিলেও হ'ব নিলিখিলেও হ'ব ঠিক আছে দুইৰ পৰা এক গ'লে কিমান হ'ব এক এটা মাইনেছ কি হ'ল চি বাই এ এইটোৱেই হ'ল কি এনচাৰ কাৰণ এক্স দুইৰ পৰা এক গ'লে এক্স কেইটা বাচিব এটাই থাকিব ইয়াত ওৱান নিদিলেও হ'ব এইটোৱেই এন্সাৰ

এম টু পাৱাৰ কি আছে থ্ৰী ইয়াক লিখিব পাৰি মাইনাছৰ থ্ৰী বুলি লিখিব পাৰি ই এন টু পাৱাৰ থ্ৰী আৰু এন টু পাৱাৰ থ্ৰী কাটিল দেখাব নালাগে ইয়াত চাবা এন টু পাৱাৰ ছিক্স মাইনাছৰ থ্ৰী কৰিলে কিমান হ'ব এন টু পাৱাৰ কিমান হ'ব থ্ৰী মাইনাছ এম টু পাৱাৰ ছিক্সৰ পৰা থ্ৰী গ'লে কি হ'ব এম টু পাৱাৰ কি হ'ব থ্ৰী এইটোৱে হ'ল কি ইয়াৰ এনচাৰ ইয়াত সূচকৰ বিধি লিখি দিবা এ টু পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন ইকুৱেল টু এ টু পাৱাৰ কি হয় এম মাইনাছৰ এন মনত ৰাখিবা এই পাৱাৰ যদি আমি এ ধৰো ইয়াৰ পাৱাৰ হ'ল এম ইয়াক যদি আমি এ ধৰো ইয়াৰ পাৱাৰ হ'ব কি এন এ টু পাৱাৰ এম মাইনাছ এ টু পাৱাৰ এ টু পাৱাৰ এম ডিভাইডেড এ টু পাৱাৰ এন কি হয় এ টু পাৱাৰ এম মাইনাছৰ কি হয় এন হয় সেইকাৰণে কথা ঘটি যায়